আৰু এইখিনি মুহূৰ্তৰ ব্ৰেকিং নিউজ কমনৱেলথ গেমছত ভাৰতে আৰু এটা স্বৰ্ণ জয় লাভ স্বৰ্ণ জয় কৰিবলৈ সক্ষম হৈছে মহিলাৰ লং বল ইভেণ্টত স্বৰ্ণ জয় কৰিছে ভাৰতে ফাইনেলত ভাৰতৰ হাতত পৰাস্ত হৈছে দক্ষিণ আফ্ৰিকা 10-15 ব্যৱধানত ভাৰতৰ এয়া হ'ল ঐতিহাসিক জয় ভাৰতীয় দলটোত আছে অসমৰ নয়নমণি শইকীয়া নয়নমণিৰ সৰু পথাৰৰ বাসগৃহত আনন্দ উল্লাস কমনৱেলথ গেমছত অসমলৈ প্ৰথমটো পদক আহিছে মহিলাৰ লং বলত অসমলৈ প্ৰথমটো স্বৰ্ণ পদক আজুৰিলে নয়নমণিয়ে আৰু ইতিহাস ৰচনা কৰা হৈছে ভাৰতীয় দলটোৰ তৰফৰ পৰা কমনৱেলথ গেমছত ভাৰতে আৰু এটা স্বৰ্ণ জয় কৰিছে মহিলাৰ লং বল ইভেণ্টত স্বৰ্ণ জয় কৰিছে ভাৰতে ফাইনেলত ভাৰতৰ হাতত পৰাস্ত হৈছে দক্ষিণ আফ্ৰিকা 17-10 ব্যৱধানত ভাৰতৰ এয়া হৈছে ঐতিহাসিক জয় ভাৰতীয় দলটোত আছে অসমৰ নয়নমণি শইকীয়া নয়নমণিৰ সৰু পথাৰৰ বাসগৃহত এতিয়া আনন্দ উল্লাস দুগুণে বৃদ্ধি পাইছে কমনৱেলথ গেমছত অসমলৈ প্ৰথমটো পদক মহিলাৰ লন বলত অসমলৈ প্ৰথমটো স্বৰ্ণ পদক আজুৰিলে নয়নমণি শইকীয়াই কষ্ট কৰিছিল নয়নমণিয়ে সাধনা কৰিছিল নয়নমণিয়ে আৰু যাৰ ফল আজি তেওঁ লাভ কৰিছে ধাৰাবাহিকভাৱে তেওঁ কমনৱেলথ গেমছত গৈ আছিল কিন্তু সফলতা অৰ্জন কৰিব পৰা নাছিল কিন্তু 2022ৰ কমনৱেলথ গেমছত তেওঁ ইতিহাস ৰচনা কৰিবলৈ সক্ষম হ'ল সমগ্ৰ দলটোৱে নয়নমণিয়ে অসমৰ বাবে গৌৰৱ কঢ়িয়াই আনিলে সমগ্ৰ দেশৰ বাবে গৌৰৱ কঢ়িয়াই আনিলে স্বৰ্ণ জয় কৰিবলৈ সক্ষম হৈছে কমনৱেলথ গেমছৰ লন বলত মহিলাৰ লন বল ইভেণ্টত এয়া স্বৰ্ণ জয় ভাৰতৰ সম্ভাৱনা ইতিমধ্যে ব্যক্ত কৰা হৈছিল যিহেতু পদক নিশ্চিত আজি আছিল আজি ফাইনেলখন খেলাৰ লগে লগেই কিন্তু স্বৰ্ণ জয়ী সকলোৱে আশা কৰিছিল অৱশেষত সেই স্বৰ্ণ জয় কৰি দেখুৱালে ভাৰতীয় মহিলা দলটোৱে লং বলত এয়া ইতিহাস ৰচনা কৰিছে ভাৰতীয় মহিলা দলটোৱে য'ত আছে অসমৰ প্ৰতিভাৱান খেলুৱৈ নয়নমণি শইকীয়া এই নয়নমণি শইকীয়াৰ বাসগৃহত এতিয়া আনন্দ উৎসাহ উদ্দীপনা দুগুণেই বৃদ্ধি পাইছে আজি দুপৰীয়াৰ ভাগতেই বহু লোকৰ তাত সমাগম হৈছিল ভোজ ভাতৰ আয়োজন কৰা হৈছিল সকলোৱে বাৰান্দাত একেলগে টিভি লগাই লৈছিল ওচৰ চুবুৰীয়া আহিছিল স্থানীয় বিধায়ক উপস্থিত হৈছিল উপায়ুক্তগৰাকী উপস্থিত হৈছিল মহকুমাধিপতি লগতে স্থানীয় সকলো সংগীত শিল্পী তাত ভিৰ হৈছিল আৰু সেইমতেই সকলোৱে আনন্দ উপভোগ কৰিবলৈ আশা পালি ৰৈ আছিল যে সেই ক্ষণটো আমি পাম যিটো ক্ষণত নয়নমণি আৰু দলটোৱে ভাৰতৰ বাবে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব অৱশেষত সেই ক্ষণটোত আমি উপনীত হ'লোঁ নয়নমণিয়ে ইতিহাস ৰচনা কৰিছে ইয়াৰ পূৰ্বে কমনৱেলথ গেমছত অসমৰ পৰা জয়ন্ত তালুকদাৰে পদক আনিবলৈ সক্ষম হৈছিল কিন্তু নয়নমণিয়ে এইবাৰ দলীয় শাখাত স্বৰ্ণ আনিবলৈ সক্ষম হৈছে সঁচাকৈয়ে নয়নমণিয়ে ইতিহাস ৰচনা কৰিছে আৰু অসমবাসীৰ নাম উজ্বলাই তুলিছে এয়া অসমৰ বাবে গৌৰৱৰ বিষয় বিশেষকৈ কাৰণ নয়নমণিয়ে কমনৱেলথ গেমছত এগৰাকী অসমীয়া হিচাপে প্ৰথমটো স্বৰ্ণ পদক আনিবলৈ সক্ষম হৈছে এয়া হৈছে ভাৰতীয় মহিলা দলৰ সফলতা আৰু সেই ভাৰতীয় মহিলা দলটোতেই নয়নমণি শইকীয়াও আছে আৰু নয়নমণিয়ে কেনেধৰণে সংগ্ৰাম কৰিছিল সেইখিনি বিৱৰণী আমি পূৰ্বৰ বাতৰিটো দিছিলোঁ যিহেতু বন বিভাগৰ এগৰাকী কনিষ্টেবলৰ চাকৰি তেওঁ কৰে লগতে তেওঁৰ পৰিয়াল আছে এটি কণমানি সন্তান আছে তেওঁৰ আৰু লগতে তেওঁ চাকৰি কৰি অনুশীলন কৰে প্ৰচুৰ সাধনা কৰিছিল সেই সাধনাৰ ফল আজি নয়নমণি শইকীয়া আৰু দলটোৱে লাভ কৰিবলৈ সক্ষম হৈছে